হাই ফ্ৰেণ্ডছ, মই ইছমাইল আৰু আপুনি চাই আছে ইছমাইল টেকন'লজি চেনেল। ইছমাইল টেকন'লজি চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি আমি কেইটামান গুৰুত্বপূৰ্ণ যিবিলাক আমি সচৰাচৰ ব্যৱহাৰ কৰি আহিছোঁ তেনেকুৱা টাইপৰ কিছুমান ইংৰাজী ফুল ফৰ্ম আমি সচৰাচৰ ব্যৱহাৰ কৰি আহিছোঁ। আজি কেইটামান মই ইংৰাজী সম্পূৰ্ণ ফুল ফৰ্ম মই ৰেডি কৰিছোঁ আপোনালোকক ক'বৰ কাৰণে। কাৰণ চাওক, বৰ্তমান সময়ত আমি বহুত ধৰণৰ এই সম্পূৰ্ণ আখৰ দেখোঁ, সম্পূৰ্ণ ফুল ফৰ্ম দেখোঁ, কিন্তু আমি ক'ব নোৱাৰোঁ। আমি চাওঁ, এইবিলাক সদায় ব্যৱহাৰ কৰোঁ, কিন্তু ইয়াৰ অৰ্থটো কি, ইয়ে কি বুজায়, আমি ক'ব নোৱাৰোঁ। গতিকে বন্ধুসকল, আমি যিহেতু মানুহ, আমি সকলো বস্তু জানিব লাগিব। মানুহৰ কাৰণে নাথিং ইজ ইম্পচিবল, কোনো অসম্ভৱ নহয়, সকলো সম্ভৱ। গতিকে বন্ধুসকল, আমি সদায় চেষ্টা কৰিব লাগিব জানিবৰ কাৰণে। আমি জানিলেহে আনক বুজাব পাৰিম, আনক জনাব পাৰিম, আনক ক'ব পাৰিম যে এইটো বেয়া ৰাস্তা, তুমি ভাল ৰাস্তাটোত ধৰা। গতিকে আমি আগতে জানিব লাগিব, আমি জানিলেহে আনক শিকাব পাৰিম। গতিকে বন্ধুসকল, মই আজি কেইটামান এনেকুৱা সম্পূৰ্ণ আখৰ, সম্পূৰ্ণ ফুল ফৰ্ম লৈ আহিছোঁ যিকেইটা হয়তো আপুনি জানে, আপুনি জানিলে ভাল, আৰু আপুনি যদি নাজানে তেনেহ'লে সেইকেইটাও জানিব পাৰিব এই ভিডিঅ'ৰ পৰা। আৰু এটা অনুৰোধ, যদি আপুনি মোৰ ভিডিঅ'টো নতুন চাই আছে তেনেহ'লে মোৰ ভিডিঅ'টোত লাইক কৰিব, আৰু যদি আপুনি কিবা জানিব বিচাৰে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি মোক জনাব পাৰে, আৰু যদি আপুনি মোৰ চেনেলত নতুন তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনত ক্লিক কৰিব যাতে মই নতুন নতুন এনেধৰণৰ টেকনিকেল ভিডিঅ', এডুকেশ্যনেল ভিডিঅ' আৰু জকিং ভিডিঅ' আৰু ইনজয়িং ভিডিঅ' মই আপলোড কৰিলে সৰ্বপ্ৰথমে আপুনিয়ে দেখিবলৈ পায়। গতিকে দেৰি নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। হয় বন্ধুসকল, মই এতিয়া কুৱেশ্যনলৈ আহিছোঁ। প্ৰথম কুৱেশ্যনটো হৈছে, এক নম্বৰ কুৱেশ্যনটো হৈছে গুগল। গুগলৰ সম্পূৰ্ণ নাম আমাৰ জানিব লাগে, কাৰণ গুগল সদায় আমি ব্যৱহাৰ কৰোঁ। কিন্তু গুগল কি, গুগল আখৰটো যে GOOGLE, গুগল মানে কি আমি নাজানো। গতিকে বহুতে জানে, জানি থোৱা ভাল, জানিব লাগে। গতিকে গুগল কি এতিয়া সম্পূৰ্ণ নামটো মই কৈ দিছোঁ, জি ফৰ গ্ল'বেল, ও ফৰ অৰ্গানাইজেশ্যন অফ, ও ফৰ অৰিয়েণ্টেড, জি ফৰ গ্ৰুপ, এল ফৰ লেংগুৱেজ অফ, ই ফৰ আৰ্ট। ইয়াক সম্পূৰ্ণ ক'ব পাৰি গ্ল'বেল অৰ্গানাইজেশ্যন অফ অৰিয়েণ্টেড গ্ৰুপ লেংগুৱেজ অফ আৰ্ট, মানে ইয়াক হৈছে পৃথিৱীৰ সকলো ভাষাৰ এটা সংগঠনৰ, এটা পৃথিৱীৰ সংগঠনৰ এটা ভাষা। দুই নম্বৰটো হৈছে WWW। আমি যে কিবা এটা ৱেবছাইটৰ নাম লিখোঁ, নাম লিখিলেই WWW.com দিওঁ। এতিয়া WWW.com কি বুজায়, তিনিটা W দিয়াৰ লগে লগে আমিতো তিনিটা W দিওঁ, কিন্তু তিনিটা W অৰ্থ কি, তিনিটা W কি বুজায়? ইয়াৰ অৰ্থ হৈছে ৱৰ্ল্ড ৱাইড ৱেব, মানে পৃথিৱীৰ এটা ৱেবছাইট এইটো। তাৰপিছত নেক্সট তিন নম্বৰটো হৈছে ইন, লাষ্টত যে WWW.com লিখি কোনো এটা নাম দি তাৰপিছত শেষত লিখোঁ ইন, ইনে কি বুজায়, ইনে বুজায় ইণ্ডিয়া, ইনে ইণ্ডিয়া বুজায়। আৰু এতিয়া মই চাৰি নম্বৰটো ক'ম,
চাৰি নম্বৰটো হৈছে ইণ্টাৰনেট। হয় বন্ধুসকল, ইণ্টাৰনেট নাম শুনিছোঁ, ইণ্টাৰনেট ব্যৱহাৰ কৰোঁ, কিন্তু ইণ্টাৰনেটে কি বুজায় সেয়া নাজানো অৰ্থ, নহয়নে? বহুতে জানে ভাল কথা, কিন্তু মোক ফটোৱা বুলি নাভাবিব, কাৰণ ইয়াক বহুতে নাজানে। হয় বন্ধু, বহুতে নাজানে, গতিকে নজনাসকলৰ কাৰণে এইখিনি কথা খুবেই দৰকাৰী। এতিয়া ইণ্টাৰনেটে কি বুজায় জানেনে? এই ইণ্টাৰনেটে বুজায় ইণ্টাৰনেশ্যনেল নেটৱৰ্ক, ইণ্টাৰনেশ্যনেল নেটৱৰ্ক। ইণ্টাৰনেটে ইণ্টাৰনেশ্যনেল নেটৱৰ্ক বুজায়, আন্তঃৰাষ্ট্ৰীয় নেটৱৰ্ক, ইণ্টাৰনেশ্যনেল নেটৱৰ্ক। পাঁচ নম্বৰ কুৱেশ্যনটো হৈছে চিম। আমি চিম নাম শুনিছোঁ, চিম মোবাইলত লগাওঁ, মোবাইলত লগাই ফোন কৰোঁ, কিন্তু চিমৰ অৰ্থটো কি, চিমে কি বুজায় সেয়া নাজানো। গতিকে মই কৰিছোঁ, চিমৰ ফুল ফৰ্ম হৈছে ছাবস্ক্ৰাইবাৰ আইডেণ্টিটি মডুল। হয় বন্ধুসকল, চিমৰ সম্পূৰ্ণ নাম হৈছে ছাবস্ক্ৰাইবাৰ আইডেণ্টিটি মডুল। লগতে আন এটা এডুকেশ্যনেল কথা আলোচনা কৰিম, যে এম বি এৰ ফুল ফৰ্ম কি। বহুতে বহুত ধৰণে কয়, কিন্তু এম বি এৰ ফুল ফৰ্ম কি? এম বি এৰ ফুল ফৰ্ম হৈছে এম ফৰ মাষ্টাৰ, অফ বি ফৰ বিজনেছ, আৰু এ ফৰ এডমিনিষ্ট্ৰেশ্যন। হয়, এম বি এৰ ফুল ফৰ্ম হৈছে মাষ্টাৰ অফ বিজনেছ এডমিনিষ্ট্ৰেশ্যন। এতিয়া আহিছোঁ সাত নম্বৰ কুৱেশ্যন, LLB। আমিতো জানো, বহুতে জানে, আৰু যিসকলে নাজানে জানি ল'ব। এতিয়া চাওক, এল ফৰ বেচেলৰ অফ, এল ফৰ লেজিছলেটিভ, আৰু বি ফৰ, এল ফৰ এনেকৈ লিখে, কিন্তু এনেকৈ আমি প্ৰথমে দিব নোৱাৰি। এইটো LLBৰ ফুল ফৰ্ম হৈছে বেচেলৰ অফ লেজিছলেটিভ ল' অফ ইন ইণ্ডিয়া। ইণ্ডিয়াটো দিব নালাগে এতিয়া, যিহেতু এইটো ফুল ফৰ্মটো কৈছোঁ। পিছৰ কুৱেশ্যনটো হৈছে ইয়া, একেবাৰে শেষৰ প্ৰশ্নটো হৈছে, কুৱেশ্যনটো হৈছে ইণ্ডিয়া। ইণ্ডিয়াটো আমি সকলোৱে শুনিছোঁ, আমি অসমত থাকোঁ, ইণ্ডিয়াৰ ভিতৰত, নহয়নে? ইণ্ডিয়া নাম আমি সদায় কওঁ, হিন্দুস্তান, হিন্দুস্তান বুলি কওঁ, হিন্দুস্তানকেই ইণ্ডিয়া বুলি কয়। এতিয়া ইণ্ডিয়া নামটো ক'ৰ পৰা আহিলে চাওক। মই আজি কেইটামান প্ৰশ্ন এনেকৈ বনাইছোঁ, হাতেৰে লিখি বনাইছোঁ। হয়, আপোনালোকে যদি ধৰিব পৰা নাই, দুঃখিত, কিন্তু আপোনালোকক বুজাবলৈ চেষ্টা কৰিম। জানিলে ভাল, নাজানিলে জানি ল'ব। ইণ্ডিয়া নামটো কিয় আহিলে, ইণ্ডিয়াটো কিয় ইয়াত ব্যৱহাৰ কৰা হ'ল চাওক। ইণ্ডিয়া নামটো ইণ্ডাছ শব্দৰ পৰা আহিছে। ইণ্ডাছ হৈছে সিন্ধু নদী, ইণ্ডাছ কিন্তু সিন্ধু নদী। ইংৰাজে সিন্ধু নদীক ইণ্ডাছ বুলি কৈছিল, চাইছে? মানে ইংৰাজে যেতিয়া শাসন কৰিবলৈ আমাৰ ভাৰতবৰ্ষত আহিছিল, তেতিয়া তেওঁলোকে সিন্ধু নদীৰ পাৰত বাস কৰিছিল, আৰু সিন্ধু নদীক তেওঁলোকে ইণ্ডাছ বুলি কৈছিল, কাৰণ তেওঁলোকেতো আমাৰ ইণ্ডিয়াৰ হিন্দী ভাষা বুজি পোৱা নাছিলে, তেওঁলোকে ইংৰাজী ভাষাতে কৈছিলে, সেইকাৰণে ইণ্ডাছ বুলি কৈছিলে। ইণ্ডাছৰ পৰাই ইণ্ডিয়া নামটো আহিছে। হয় ফ্ৰেণ্ডছ, আকৌ কৈ দিছোঁ মই, ইণ্ডিয়া নামটো কিয় আহিলে, ইণ্ডিয়া কিয় বুলি কওঁ আমি, ইণ্ডিয়া নামটো কিয় কওঁ আমি, ভাৰত বুলি কওঁ, কিন্তু ইণ্ডিয়াটো কিয় আহিলে? ইণ্ডিয়া নামটো ইণ্ডাছ শব্দৰ পৰা আহিছে। ইণ্ডাছ হৈছে সিন্ধু নদী, ইংৰাজে সিন্ধু নদীক ইণ্ডাছ বুলি কৈছিল, ইণ্ডাছৰ পৰা ইণ্ডিয়া নামটো আহিছে। হয় বন্ধুসকল, আজিৰ এইখিনি কথা আলোচনা কৰিবৰ কাৰণে ভিডিঅ'টো বনাইছোঁ। নিশ্চয় যদি আপোনালোকৰ
এইখিনিৰ পৰা কিবা নহয় কিবা এটা কনচেপ্ট আপোনাৰ ধাৰণাটো আপুনি একচেপ্ট কৰিব পাৰিছে, যদি কিবা শিকিব পাৰিছে ইয়াৰ পৰা, তেনেহ'লে মোৰ ভিডিঅ'টোত লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। লগতে যদি কিবা আপুনি সুধিব বিচাৰে কিবা প্ৰশ্ন, তেনেহ'লে মোক কমেণ্ট বক্সত কমেণ্ট কৰি মোক জনাব পাৰে। আৰু লগতে যদি আপুনি মোৰ চেনেলত নতুন, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু কাষত থকা বেল আইকনত দবাই দিব, যাতে নতুন লেটেষ্ট ভিডিঅ' সৰ্বপ্ৰথমে আপুনিয়ে দেখিবলৈ পায় মই আপলোড কৰাৰ পিছত। ধন্যবাদ, আকৌ লগ হ'ব আপোনাক নতুন এটা ভিডিঅ'ত। থেংক ইউ।